জীৱনৰ বাটত আমি বহুতো অভিজ্ঞতাৰ সন্মুখীন হওঁ। এই অভিজ্ঞতাসমূহ আমি বিভিন্ন ব্যক্তিৰ পৰা জীৱনৰ বাটত বুটলি লৈ আহোঁ আৰু সেই অভিজ্ঞতাবোৰ আমি কেতিয়াবা সমাজৰ সকলো স্তৰৰ মানুহলৈকে আমি ব্যৱহাৰ যেতিয়া দিব পাৰিম, তেতিয়াই আমি ভাবোঁ, আমি ভাবিব পাৰিম যে আমি সেই বাৰ্তাসমূহ, যিবোৰ সফল বাৰ্তা, সফল মানুহৰ দিনপঞ্জী, সেইসমূহ যদিহে সকলো স্তৰৰ মানুহৰ মাজলৈ আমি লৈ যাব পাৰোঁ, তেতিয়াই সেই ব্যক্তিজনৰ লগতে আমি প্ৰত্যেকেই এক একোজন সফল ব্যক্তিলৈ মই ভাবোঁ আমি পৰিণত হ'ব পাৰিম। ঠিক তেনেকৈ সন্ধান ডটকমেও যোৱা সময়ছোৱাত বিভিন্ন ধৰণৰ এনেধৰণৰ সাংস্কৃতিক, সামাজিক বা নতুন প্ৰজন্মৰ মাজত বিজ্ঞান প্ৰযুক্তিৰ পৰিৱেশ সৃষ্টি কৰাৰ বাবে, দায়বদ্ধতা বৃদ্ধিৰ বাবে তেওঁলোকে যোৱা সময়ছোৱাত কাম কৰি আহিছে। আৰু আজি যি অনুষ্ঠান ইতিমধ্যে আপোনালোকে গম পাইছে, গুৱাহাটী ডায়েৰিজ 2017, গুৱাহাটী ডায়েৰিজ 2017ৰ এই যি অনুষ্ঠানটিৰ আৰম্ভণি, এই আৰম্ভণিও মই ভাবোঁ তাৰে এটা মাত্ৰ উদ্দেশ্যহে। এই অনুষ্ঠানটোৱে যোৱা সময়ছোৱাত ফটোগ্ৰাফী প্ৰতিযোগিতা, চুটি ছবিৰ প্ৰতিযোগিতা, অনলাইন কোচ তথা চৰচিত কবিতাৰ প্ৰতিযোগিতা ইতিমধ্যে তেওঁলোকে আয়োজন কৰি আহিছে। আপোনালোকক জনাবলৈ পাই মই সুখী হওঁ যে 2012 চনৰ পৰাই প্ৰকাশ হৈ অহা এই ই আলোচনীখনে ইতিমধ্যে কেইবাটাও পৰ্যায়ত তেওঁলোকে ইতিমধ্যে পুৰস্কাৰ বুটলিবলৈ সক্ষম হৈছে। তাৰ ভিতৰত মই দুটামান কথা ক'বই লাগিব। মন্থন চাউথ ইষ্ট এছিয়া এণ্ড এছিয়া পেচিফিক এৱাৰ্ড 2015, নৰ্থ ইষ্ট এৱাৰ্ড 2016, নৰ্থ ইষ্ট ছ'চিয়েল ইম্পেক্ট এৱাৰ্ড 2015, ই আছাম 2015 ইত্যাদি অনুষ্ঠানত ইতিমধ্যে তেওঁলোকে বিভিন্ন সন্মানেৰে ইতিমধ্যে পুৰস্কৃত হৈ আহিছে। সেয়া মই ভাবোঁ এখন ই আলোচনীৰ বাবে নিশ্চয়কৈ এটা গৌৰৱৰ বিষয়। আৰু ইতিমধ্যে সকলোৰ মাজতে জনপ্ৰিয় হৈ উঠিছে এই ই আলোচনীখন, অৰ্থাৎ সন্ধান ডটকম। আৰু মই আশা কৰিম, আমি প্ৰত্যেকেই আশা কৰিম, এই ই আলোচনীখনে আগন্তুক দিনবোৰত এনেদৰে আৰু ভাল ভাল কাম কৰি যাওক আৰু কেৱলমাত্ৰ পুৰস্কাৰেই নহয়, সমাজক এক কথাত বৰ্তমান সময়ছোৱাত আমি কাম কৰোঁ, আমাৰ সন্মুখত কিবা নহয় কিবা এটা স্বাৰ্থ থাকে। কিন্তু মই জনাত এই সন্ধান ডটকমৰ যিসকল সদস্য, তেওঁলোকৰ কিন্তু এই যে কামবোৰ কৰি গৈছে তেওঁলোকে ভাল পাইছে, সমাজত এটা বাৰ্তা প্ৰদানৰ কাৰণে কৰি গৈছে, তেওঁলোকৰ কিন্তু তাৰ ওচৰত বা তাৰ আগত কোনো স্বাৰ্থ যে নাই, সেই কথাটো মই একেষাৰি এইখন মঞ্চত এই মুহূৰ্তত ক'ব লাগিবই। সকলোকে পুনৰবাৰ প্ৰীতিৰে সম্ভাষণ জনাইছোঁ। আৰু আপোনালোকে গম পাইছে, হয়তো গুটুৱে চাৰিজনে গম পাইছে, আজিৰ আমাৰ মাজত যিজন ব্যক্তি অৰণ্য মানৱ হিচাপে খ্যাত, যাদৱ পায়েং ডাঙৰীয়া উপস্থিত থকা কথা আছিল, সকলোৱে আশাৰে বাট চাই আছিল। কিন্তু দুখৰ কথা যে যাদৱ পায়েং উপস্থিত থাকিব নোৱাৰিলে। এয়া আচলতে মঞ্চখনত উপস্থিত হৈ ৰাইজক আচলতে দুখেৰে ক'বলগীয়া হৈছে। কিন্তু এইটো কথা নহয় যে যাদৱ পায়েং মানে এটা সৰু কাৰণতহে তেওঁ যে উপস্থিত থাকিব নোৱাৰে তেনে নহয়। তেওঁ আহিছিল ঠিক গুৱাহাটীলৈ, যোৱাকালিও তেওঁৰ এটা অনুষ্ঠান আছিল গুৱাহাটীত। ৰাতি অনুষ্ঠান কৰি থকাৰ মাজতে তেওঁৰ স্বাস্থ্যজনিত কাৰণত তেওঁ আজি অনুষ্ঠানত উপস্থিত থাকিব নোৱাৰিলে। তেওঁ খুবেই আজি খুব স্বাস্থ্য খুবেই বেয়া, আৰু সেইকাৰণে পুৱাই তেওঁ গুচি যাব লগা হ'ল। তেওঁ আহিম বুলি তেওঁ সন্ধান পৰিয়ালক কথা দিছিল। তেওঁ ইতিমধ্যে ছ'চিয়েল মিডিয়াত তেওঁ এটা ভিডিঅ'ও তেওঁ আপলোড কৰিছিল। তেওঁ আহিম বুলি কথা দিয়াৰ পাছতো আহিব নোৱাৰিলে, আৰু ইমান এটা সুন্দৰ অনুষ্ঠানত থাকিব নোৱাৰাৰ বাবে আমি নিজেই দুখ প্ৰকাশ কৰিছোঁ। গতিকে আপোনালোকে সেইটো নাভাবিব। আৰু মই সন্ধান পৰিয়ালৰ ফালৰ পৰা এটা কথাই কওঁ,
আজি যিহেতু এই শীতৰ বতৰত আমাৰ মাজত মানুহৰ উপস্থিতি খুবেই কম আৰু ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষা ইতিমধ্যে হৈয়ে আছে। কিন্তু আগন্ত দিনত ৰাজশ্ৰী বা নয়ন বা সন্ধান ডটকমৰ যিসকল পৰিয়ালৰ সদস্য, মই ভাবোঁ তেওঁলোকে ইয়াতকৈও এক আড়ম্বৰপূৰ্ণ অনুষ্ঠানৰ মাজত যাদৱ পায়েঙক আমন্ত্ৰণ জনাব। আৰু সেই পৰিয়ালত মই আপোনালোকক কথা দিছোঁ, যদি ৰাজশ্ৰী বা নয়নে যদি বা সন্ধান ডটকমৰ পৰিয়ালৰ সদস্যসকলে জোৰ নিদিয়ে, তেনেহ'লে মই আপোনালোকক কথা দিছোঁ যে মই নিজে ব্যক্তিগতভাৱে জোৰ দিম আৰু 2018 চনত যিকোনো এটা দিনত খুব সোনকালে আমি যাদৱ পায়েঙক এনেকুৱা এখন মঞ্চতে ইয়াতকৈ এটা ডাঙৰ অনুষ্ঠানত আমি লগ পোৱাৰ আমি আপোনালোকক কথা দিছোঁ। মই এতিয়া মূল কাৰ্যসূচীলৈ আগবাঢ়িব বিচাৰিছোঁ। এনেকুৱা নহয় যে যাদৱ পায়েঙৰ বিপৰীতে হঠাৎ আমি দুজন ব্যক্তিক এই মঞ্চখনত আমি আনি পেলাই উপস্থিত কৰাম আপোনালোকৰ ওচৰত, যে তেওঁলোকৰ বিপৰীতে অৰ্থাৎ প্ৰক্সি তেনেকুৱা ধৰণৰ কথা নহয়। মই দুজন ব্যক্তি প্ৰথমতে মই চিনাকি কৰি দিব লাগিব। আমাৰ মাজত আছে ডক্টৰ বুলজিৎ বুঢ়াগোহাঁই, সকলোৰে এখন চিনাকি মুখ, জি এন টিৰ তেখেত হৈছে এজন মেকানিকেল ইঞ্জিনিয়াৰ আৰু লগতে যোৱা সময়ছোৱাত দীৰ্ঘদিন ধৰি কেৰিয়াৰ কাউন্সিলৰ ওপৰত তেখেতে গুৰুত্ব দি আহিছে। বিভিন্ন সময়ত অসমৰ প্ৰায়বিলাক কাকততে লেখাৰে ইতিমধ্যে অসমৰ মানুহৰ এখন চিনাকি মুখ হৈ পৰিছে ডক্টৰ বুলজিৎ বুঢ়াগোহাঁই। মই এটা কথা কওঁ যে যিবোৰ বস্তুত আমি গুৰুত্ব নিদিওঁ, অথচ সেই বস্তুবোৰে কিন্তু আমাৰ জীৱনত আটাইতকৈ বেছি প্ৰয়োজন হয়। আমাক মই ভাবোঁ খুব আজি গুজৰাটত নিৰ্বাচন হৈছে অসমৰ মানুহৰ কাৰণে খুব এটা ডাঙৰ ফেক্টৰ বা খুব এটা ডাঙৰ মই ভাবোঁ বিষয় কেতিয়াও হ'ব নোৱাৰে। তাতকৈ মই ভাবোঁ আমাৰ ওচৰত বা আমাৰ টেলিভিশ্যনত পাতিবলগীয়া বহুত ডাঙৰ ডাঙৰ ইছ্যু আমাৰ ওচৰত আছে। কিন্তু মই এইকাৰণেই কথাষাৰ কৈছোঁ, ডক্টৰ বুলজিৎ বুঢ়াগোহাঁই সেইজন ব্যক্তি, সেইজন মানুহ, তেওঁ দৈনিক সেই সৰু সৰু বিষয়বোৰেৰে সদায় চৰ্চা কৰি আছে। ছাত্ৰ ছাত্ৰীসকলে যেতিয়া হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ দেওনা পাৰ হয় কি পঢ়িব লাগে, যেতিয়া হায়াৰ ছেকেণ্ডেৰী পাৰ পাছ কৰে ছাত্ৰ ছাত্ৰীসকলে কি পঢ়িব লাগে, কেৱল সেই কথাবোৰেই নহয়, অসমৰ বিভিন্ন বাতৰি কাকতত প্ৰায়বিলাক বাতৰি কাকততে সৰু সৰু কিছুমান সমস্যাৰ বিৰুদ্ধে যুঁজি আছে সেই মানুহজনে হৈছে ডক্টৰ বুলজিৎ বুঢ়াগোহাঁই। মই ভাবোঁ বুলজিৎ বুঢ়াগোহাঁইৰ বিষয়ে মই এয়া নিশ্চয়কৈ মই অলপো বেছি কোৱা নাই, আপোনালোকে এটা হাত তালি দিয়ক আৰু মই ৰাজশ্ৰী মঞ্চলৈ স্বাগতম জনাবলৈ অনুৰোধ জনাইছো। বুলজিৎ আহক মঞ্চলৈ, আহক। আমাৰ মাজত আন এজন ব্যক্তি, সবল ব্যক্তি, তেখেত হৈছে হিমাংশু প্ৰসাদ দাস। মই ভাবোঁ সেইজন ব্যক্তিটোক চিনাকি কৰি দিয়াৰ খুবেই প্ৰয়োজন নাই, কিন্তু হ'লেও হিমাংশু প্ৰসাদ দাস একেধাৰে পৰিচালক, নাট্যকাৰ, অভিনেতা। আৰু যদি মই তেখেতৰ কথা একেষাৰে ক'বলৈ যাওঁ, এটা কথা ক'ব লাগিব, তেখেত হৈছে অসমৰ বা অসমৰে নহয় ভাৰতবৰ্ষৰে বৰ্তমান সময়ত চিনাকি নাম। তেওঁক মই এটা উপাধিয়ে দিম, তেওঁ হৈছে সঁচা অৰ্থত এজন কালচাৰেল এক্টিভিষ্ট। সেই এক্টিভিষ্ট শব্দটো আমি সকলোকে নকওঁ, নাটক বহুতেই কৰে, চিনেমা বহুতেই কৰে, কিন্তু তাৰ ভিতৰত এই মানুহজন হিমাংশু প্ৰসাদ দাস কিন্তু সঁচাকৈ এজন খুবেই ব্যতিক্ৰমী এক চৰিত্ৰ। তেওঁ যিবোৰ কাম কৰে সেই কামবোৰ হৈছে আনতকৈ ক'ৰবাত নহয় ক'ৰবাত বেলেগ। আপোনালোকে নিজেই দেখিছে যোৱা সময়ছোৱাত তেওঁ যিবোৰ কাম কৰি আহিছে সেই কামবোৰ আনতকৈ ক'ৰবাত নহয় ক'ৰবাত, কিন্তু তেওঁ কামবোৰ কিন্তু সঁচাকৈ আমি ব্যতিক্ৰমী গম পাওঁ। সেইকাৰণে মই কৈছোঁ তেখেতক এজন কালচাৰেল এক্টিভিষ্ট। মই হিমাংশু দাৰ মঞ্চলৈ স্বাগতম জনাইছোঁ, নয়নক অনুৰোধ জনাইছোঁ। দুজন সবল ব্যক্তিকে আমি মঞ্চত পালোঁ। ইয়াৰ পাছতে সন্ধান পৰিয়ালৰ ফালৰ পৰা
প্ৰথমতে এটা ফুলৰ বুকে আৰু এখন ফুলাম গামোচাৰ সমৰ্থনা জনাইছে গুৰুজী বুঢ়াগোহাঁই। হিমাংশু দাক এয়া সমৰ্থনা জনাইছে সন্ধান পৰিয়ালে। ইয়াৰ পাছতে দুইজন ব্যক্তিৰ লগত এজন কেৰিয়াৰ সম্পৰ্কীয় ব্যক্তি মই প্ৰথমতে কৈছোঁ আৰু আনজন হৈছে নাটক চিনেমা বা আপোনালোকে যিয়ে নকওক সমাজ সম্বন্ধীয় হিমাংশু কিশোৰ দাস। দুয়োজন ব্যক্তিৰ সৈতে আপোনালোকৰ লগত কথোপকথন অৰ্থাৎ মনৰ কথাবোৰ মই ভাবোঁ যে এইখন মঞ্চৰ পৰা এনে কিছুমান কথা আমি আলোচনা কৰোঁ আহক যিবোৰ কথাই যিবোৰ বাৰ্তাই আমি আন দহজনৰ ওচৰলৈ লৈ যাব পাৰিম। হয় আজি ইয়াত দেখিছে মানুহ খুবেই কম আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে ভাল অনুষ্ঠানত মানুহ সদায় কমেই হয়। সেইকাৰণে কোৱা হয় শিয়ালৰ জাক জাক সিংহৰ এটাই। আহক আমি প্ৰত্যেকে পৰিচয় দিওঁ একোজন একোজন সিংহৰ আৰু আমি প্ৰত্যেকে এই বাৰ্তাবোৰ অসমৰ বিভিন্ন প্ৰান্তলৈ লৈ যাওঁ। আজিকালি লৈ যাবৰ কাৰণে বিভিন্ন সুবিধা আছে, ছ'চিয়েল মিডিয়া আছে, বাতৰি কাকত আছে, টেলিভিশ্যন আছে, প্ৰত্যেকে আমি লৈ যাওঁ আহক সকলোৰে লগত সকলো কথাবোৰ আলোচনা কৰোঁ। দুইজন ব্যক্তিৰ মনৰ কথা পাতোঁ, দুইজন ব্যক্তিৰ লগত মনৰ কথা পাতোঁ, তেওঁলোকৰ অভিজ্ঞতাৰ কথা পাতোঁ, আগন্তুক দিনৰ পৰিকল্পনাবোৰৰ কথা পাতোঁ আৰু অন্ততঃ দুটা চাৰিটা কথা শিকি আমি দহজনৰ ওচৰত যদি বাৰ্তাবোৰ লৈ যাব পাৰোঁ। তাৰ কাৰণে মই অনুষ্ঠানটি আগবঢ়াই নিবৰ কাৰণে আন এখন চিনাকি মুখ কংকন বৰদলৈ আৰু আমি একে সময়ৰ দুজন আছিলে তাৰ কি কংকন দাক মই একেলগে পাই খুব ভাল লাগিছে কংকন দা হওক আৰু দুইজন ব্যক্তিলৈকে মই মাইক্ৰফোন আগবঢ়াই দিয়াৰ আগত কংকন দাক দুআষাৰ ক'বৰ কাৰণে অনুৰোধ জনাইছোঁ। ধন্যবাদ।